হাই ফ্ৰেণ্ডছ, ৱেলকাম অ' ৱেলকাম বেক টু জ্ঞানপীঠ। আমি পঢ়ি আছিলোঁ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা আন্দোলন চেপ্টাৰটো, আৰু ইতিমধ্যে আমি কভাৰ কৰিছোঁ পাকিস্তান কেনেদৰে গঠিত হ'ল সেই টপিকটো লৈ। গতিকে চেপ্টাৰটোত আমি ভাৰত ত্যাগ আন্দোলনলৈ আগবাঢ়ি আছোঁ, যে ভাৰত ত্যাগ আন্দোলন কেনেকৈ আৰম্ভ হ'ব সেইখিনি আমি পাম। আৰু গতিকে তাৰ আগতে আমাৰ 5টা সৰু সৰু টপিক আছে। প্ৰথমটো কংগ্ৰেছ মন্ত্ৰীসভাৰ গঠন, দেন কংগ্ৰেছ চৰকাৰৰ পদত্যাগ, আৰু তাৰ পাছত পাকিস্তানৰ দাবী বা পাকিস্তান কেনেদৰে গঠিত হ'ল, আৰু ব্যক্তিগত সত্যাগ্ৰহ আৰু ক্ৰিপ্ছ মিছন। চ' আজি আমি কৰিম ব্যক্তিগত সত্যাগ্ৰহ। চ' তোমালোকে ফাৰ্ষ্ট কমেণ্ট কৰা যে বা এনচাৰ নিজৰ মনতে ভাবা যে কংগ্ৰেছ মন্ত্ৰীসভাই কিয় পদত্যাগ কৰিছিল, সেইটো এনচাৰ মোক কোৱা। মই তোমালোকক শিকাইছোঁ, আৰু যিবোৰে পঢ়া নাই সেইটো ভিডিঅ' তোমালোকে কিতাপতো পাবা, নাইবা তোমালোকে যদি বুজি পোৱা নাই টপিকটো পঢ়িব পাৰা, সেইটো পঢ়িলেহে এইটো টপিক আগবাঢ়িবা। তেতিয়া মানে গোটেইকেইটা এটা এপৰ লগত লিংক আছে, তেতিয়া বুজি পাবা। চ' কংগ্ৰেছ চৰকাৰে পদত্যাগ কিয় কৰিছিলে, যেতিয়া আমাৰ ভাৰতক জাপানৰ বিৰুদ্ধে বিশ্বযুদ্ধত চামিল কৰাৰ কথা ইংৰাজসকলে কৈছিলে, আৰু ভাৰতক নজনোৱাকৈয়ে ইংৰাজসকলে ভাৰতৰ নামটো বিশ্বযুদ্ধত, দ্বিতীয় বিশ্বযুদ্ধত, মানে 1939 চনত দি দিছিলে। কিন্তু কংগ্ৰেছে কি কৰিছিলে, আমাৰ এই যে চৰকাৰখন গঠন কৰিছিলে, সেই চৰকাৰখন পদত্যাগ কৰিছিলে সেই সময়ত, আৰু ভাৰত এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃত নোহোৱালৈকে এই যুদ্ধত যুক্ত হ'ব নোৱাৰিব বুলি কৈছিলে। আৰু তেওঁলোকে পদত্যাগ কৰাৰ পাছত মুছলমানসকলক ইংৰাজসকলে উদগনি জনাই মুছলমানসকলক পাকিস্তান নামেৰে এখন সুকীয়া বা এখন পৃথক গৃহভূমি তেওঁলোকক স্থাপন কৰি দিছিলে। এইখিনিলৈকে ক্লিয়াৰ? চ' এতিয়া ব্যক্তিগত সত্যাগ্ৰহলৈ আহোঁ, যিটো আজি আমি কৰিম, মানে আজি আমি পঢ়িম। আৰু এইটো টপিক আচলতে আগৰটোৰ লগত ৰিলেটেড, মানে পাকিস্তান বা কংগ্ৰেছ চৰকাৰৰ পদত্যাগ। এতিয়া চোৱা, যেতিয়া 1939 চনত আমাৰ দ্বিতীয় বিশ্বযুদ্ধৰ ক্ষেত্ৰত আমাৰ কংগ্ৰেছ চৰকাৰে পদত্যাগ কৰিলে বা যুদ্ধত ভাগ নল'ব বুলি ক'লে, তেতিয়া 1940 চনৰ আগষ্ট মাহত ভাইচৰয়ে এখন আগষ্ট প্ৰস্তাৱ ঘোষণা কৰে। আগষ্ট প্ৰস্তাৱ মানে সেই আগষ্ট মাহত হোৱা কাৰণে আগষ্ট প্ৰস্তাৱ বুলি কৈছে, আৰু প্ৰস্তাৱ মানে এটা অফাৰ এটা ঘোষণা কৰে 1940 চনত। আৰু ইয়াৰ দ্বাৰা মানে এই মানে প্ৰস্তাৱটোৰ দ্বাৰা তেওঁ কি কৈছিলে, সেই সময়ৰ ভাইচৰয়ে কি কৈছিলে যে কাৰ্যকৰী পৰিষদৰ সম্প্ৰসাৰণ ঘটাই ইয়াক এখন যুদ্ধ বিষয়ক পৰামৰ্শ পৰিষদত পৰিণত কৰা হ'ব। মানে মেইনলি কি কি কৈছিলে তেওঁ, যে ভাৰতীয়সকলক যুদ্ধত অংশগ্ৰহণ কৰাৰ কাৰণে হেঁচা প্ৰয়োগ কৰিছিল বা চেষ্টা কৰিছিল। এতিয়া চোৱা, কিয় চেষ্টা কৰিছিল, কাৰণ ভাৰতীয়সকলে বা কংগ্ৰেছে, কংগ্ৰেছৰ কথা ভাৰতীয়সকলে সেইমত শুনিছিল, কাৰণ কংগ্ৰেছ কি আছিলে, ভাৰতীয়সকলৰ লিডাৰ আছিলে সেই সময়ত। মানে ভাৰতৰ চৰকাৰৰ মেইন মানে চৰকাৰ বা মেইন গোটটো কি আছিলে, কংগ্ৰেছে আছিলে। কিন্তু কংগ্ৰেছে পদত্যাগ কৰিছিল যদিও কংগ্ৰেছৰ সিদ্ধান্তই ভাৰতীয়সকলৰ সিদ্ধান্ত। গতিকে কংগ্ৰেছে যেতিয়া যুদ্ধত ভাগ নল'ব বুলি কৈছিলে, কাৰণ ভাৰতক একো জাননী নিদিয়াকৈয়ে জাৰ্মানীৰ বিৰুদ্ধে যুদ্ধত আমাৰ ব্ৰিটিছসকলৰ লগত থাকিম বুলি ভাৰতক মানে সেনেকুৱা এটা ইটিঙিং কৰি মানে কোৱা হৈছিলে। আৰু তাৰ পাছত ব্যক্তিগত সত্যাগ্ৰহৰ জৰিয়তে যেতিয়া মানে কংগ্ৰেছে ক'লে যে আমি যুদ্ধত ভাগ নলওঁ, তেতিয়া আগষ্ট প্ৰস্তাৱৰ জৰিয়তে ভাইচৰয়ে আমাৰ ভাৰতক এই যুদ্ধত চামিল কৰাৰ বাবে হেঁচা প্ৰয়োগ কৰিছিল বা চেষ্টা কৰিছিল। কিন্তু এই ঘোষণাত ভাৰতক স্বাধীনতা প্ৰদানক লৈ একো উল্লেখ নাছিলে। মানে এই যে আগষ্ট প্ৰস্তাৱ, এই আগষ্ট প্ৰস্তাৱত ভাৰতক যে স্বাধীনতা প্ৰদান কৰা হ'ব তাৰ ফলত তাৰ বিষয়ে একো উল্লেখ কৰা নাছিল। এতিয়া চোৱা, কংগ্ৰেছে কি কৈছিলে যে আমি বাৰু যুদ্ধত আমি ভাগ ল'ম, কিন্তু আমাক কি দিব লাগিব, স্বাধীনতা দিব লাগিব, ভাৰতক স্বাধীনতা দিব লাগিব। প্ৰথম বিশ্বযুদ্ধত যেনেকুৱা কৰিছে সেনেকুৱা কৰিলে নহ'ব, আমাক বিশ্বাসঘাতকতা কৰিলে নহ'ব, আমাক ফাৰ্ষ্টতে স্বাধীনতা দিব লাগিব আৰু তেতিয়াহে আমি যুদ্ধত ভাগ ল'ম। কিন্তু আগষ্ট প্ৰস্তাৱত ভাৰতক স্বাধীনতা প্ৰদানক লৈ একোৱেই উল্লেখ নাছিল, আৰু তাৰ কাৰণে কংগ্ৰেছে আৰু মুছলিম লীগেও ইয়াক ত্যাগ কৰে। এতিয়া চাওক, কংগ্ৰেছেতো ত্যাগ কৰিছিল হয়, কিন্তু মুছলিম লীগেও কিয় ত্যাগ কৰিছিল, কাৰণ মুছলিম লীগে যদিও মানে পাকিস্তানত মানে পাকিস্তান তেওঁলোকৰ বাবে গঢ় দিছিলে বা পাকিস্তানখন তেওঁলোকক দিয়া হৈছিলে, কিন্তু তথাপিও তেওঁলোকক শাসনটো কৰিবলৈ দিয়া হোৱা নাছিলে। গতিকে মুছলিম লীগে যে ভাবি আছিলে ইংৰাজসকল তেওঁলোকৰ পক্ষত আছে বা তেওঁলোকক ভাল পাই আছে বা তেওঁলোকৰ যি মন যায় তেওঁলোকৰ মানে মুছলমানসকলে যি বিচাৰে তাকে দিব, সেইটো তেওঁলোকৰ মানে চকুৰ পৰা অন্ধৰ মানে পতিটো তেওঁলোকৰ ওলাই গৈছিলে। বুজিছে কি ক'ব বিচাৰিছো, যে মুছলিম লীগেও মুঠতে ইংৰাজক সেই সময়ত গম পাই গৈছিলে ইংৰাজৰ আচল কথাটো, আৰু সেইকাৰণে কংগ্ৰেছ আৰু মুছলিম লীগ উভয়ে এই যিটো প্ৰস্তাৱ, এই প্ৰস্তাৱটোক বা এই আগষ্ট প্ৰস্তাৱটোক তেওঁলোকে প্ৰত্যাখ্যান কৰিছিলে।
আৰু তাৰ ফলত এই ব্যক্তিগত সত্যাগ্ৰহৰ কাৰ্যসূচী ঘোষণা কৰিছিলে। আৰু কেতিয়া ঘোষণা কৰা হৈছিলে? 1940 চনৰ অক্টোবৰ মাহত কংগ্ৰেছ দলে, আৰু কাৰ নেতৃত্বত? মহাত্মা গান্ধীৰ নেতৃত্বত। আৰু এই সত্যাগ্ৰহক বা এই আন্দোলন বুলি ক'ব পাৰি, এই কাৰ্যসূচীটোক দিল্লীলৈ বলক বা দিল্লী চলো সত্যাগ্ৰহ বুলি জনা যায়। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এই সত্যাগ্ৰহত কি কি কৰা হৈছিলে? এই সত্যাগ্ৰহত তোমাৰ যিজন মানে যিবোৰ নেতা গ্ৰেপ্তাৰ হোৱা নাই, সেই মানে সত্যাগ্ৰহত যিবোৰ নেতা বা যিবোৰ আন্দোলনকাৰীয়ে ভাগ লৈছে, তাৰে যিসমূহ গ্ৰেপ্তাৰ হোৱা নাছিল, কাৰণ ব্ৰিটিছে কি কৰে, প্ৰথমে যোনে মুঠতে আন্দোলন আৰম্ভ নকৰাকৈ সকলোকে একফালৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ ধৰে। তেতিয়া মানে কি হয়, লাহে লাহে ভয়তে সকলে আন্দোলন এৰি গুচি যায়। কিন্তু সেই সময়ত মানে মহাত্মা গান্ধী বা কংগ্ৰেছে কি কৰিছিলে, যে আমাৰ যি আমাৰ আমি যি আমাৰ ভিতৰত মানে যিসকলক বন্দী কৰি লৈছে বা যিসকলক গ্ৰেপ্তাৰ কৰিছে, সেইটোতো তেওঁলোক গ'ল বাৰু, তেওঁলোকক গ্ৰেপ্তাৰ কৰিলে, তেওঁলোকৰ আমি কৰিব নোৱাৰোঁ এতিয়া, মানে পিছত আৰু তেওঁলোকে ওলাব। কিন্তু সেই সময়ত মানে ব্ৰিটিছে যেতিয়ালৈকে আন্দোলনটো মানে বন্ধ কৰি নিদিয়ে ভাৰতীয়সকলে, তেতিয়ালৈকে গ্ৰেপ্তাৰটো কৰাই থাকে, মানে গ্ৰেপ্তাৰ কৰি থৈ দিয়ে। গতিকে যিসমূহ সত্যাগ্ৰহকাৰীক বা যিসমূহ আন্দোলনকাৰীক গ্ৰেপ্তাৰ হোৱা নাছিলে বা গ্ৰেপ্তাৰ কৰিব পৰা নাছিলে, সেই একোজন সত্যাগ্ৰহীয়ে এখন নতুন ঠাইলৈ গৈ দিল্লী অভিমুখে যাত্ৰা কৰিছিল। মানে মনে মনে পলাই পলাই কিবাকে কিছুমান আন্দোলনকাৰী বাচিছিল, কিছুমান নেতা বাচিছিল, যিসমূহক ব্ৰিটিছে মানে তোমাৰ কি কৰিব পৰা নাছিলে, বন্দী কৰিব পৰা নাছিলে, আৰু তেওঁলোকে দিল্লী অভিমুখে যাত্ৰা কৰিছিল। আৰু এই আন্দোলনত প্ৰথমে গ্ৰেপ্তাৰ বৰণ কৰা সত্যাগ্ৰহীজন আছিলে আচাৰ্য ভিনোৱা ভাৱে। এইটো কুৱেশ্যন মডেল কুৱেশ্যন প্লাছ 1 নম্বৰীয়া কুৱেশ্যনত বহুত আহে। চ' তোমালোকে গম পালা ব্যক্তিগত সত্যাগ্ৰহ মানে কি, যে ভাইচৰে যেতিয়া আগষ্ট প্ৰস্তাৱৰ দ্বাৰা আমাৰ ভাৰতক জাৰ্মানৰ বিৰুদ্ধে যুদ্ধত ভাগ ল'বলৈ, মানে দ্বিতীয় বিশ্বযুদ্ধত ভাগ ল'বলৈ হেঁচা প্ৰয়োগ কৰিছিল, তেতিয়া মুছলিম লীগ আৰু কংগ্ৰেছ দুয়োৱে, এই দুয়োটা সংগঠনে বা দুয়োটা ৰাজনৈতিক দলে এই আগষ্ট প্ৰস্তাৱটোক প্ৰত্যাখ্যান কৰিছিল। কাৰণ কিয়? কাৰণ মুছলিম লীগকো তোমাৰ ইংৰাজ চৰকাৰে স্বাধীনতা প্ৰয়োগ মানে প্ৰদান কৰা নাছিল পাকিস্তানত, আৰু তেনেকে ভাৰততো কংগ্ৰেছক স্বাধীনতা প্ৰদান কৰা নাছিলে। আৰু এই প্ৰস্তাৱখনত যিহেতু স্বাধীনতাৰ কথা উল্লেখ নাই, দুয়োটাই যেতিয়া প্ৰত্যাখ্যান কৰিলে, তেতিয়াৰ পৰা এটা কাৰ্যসূচী গ্ৰহণ কৰিলে, যাক আমি কওঁ ব্যক্তিগত সত্যাগ্ৰহ বুলি। মানে ব্যক্তিগতভাৱে সত্যাগ্ৰহ আন্দোলন কৰিছে, একো কাজিয়া পেচাল কৰা নাই, বাট কি কৰিছে, দিল্লীলৈ যাত্ৰা কৰিছিলে। আৰু দিল্লীলৈ যাত্ৰা কৰি যিবোৰ মুঠতে মানে সত্যাগ্ৰহী বা যিবোৰ আন্দোলনকাৰী বন্দী হোৱা নাই বা গ্ৰেপ্তাৰ হোৱা নাই, সেইসমূহে তোমাৰ মানে দিল্লীলৈ যাত্ৰা কৰিছিল। আৰু প্ৰথমজন গ্ৰেপ্তাৰ বৰণ কৰা সত্যাগ্ৰহী আছিলে আচাৰ্য বিনোৱা ভাৱে। চ' বুজি পালা ব্যক্তিগত সত্যাগ্ৰহ। এটা আৰু সৰু টপিক আছে যিটো হৈছে ক্লিপছ মিছন, তাৰপাছত আমি ভাৰত ত্যাগ আন্দোলন কৰিম। টিল দেন ষ্টে চেফ, ষ্টে হেপী, ষ্টে হেল্ডি।